একে লগত বইছে বালাপাই তারা এসা দুস্ত কেটা কি করি আছে পানি উপরত দি আছে দুস্ত আমি তিনিআলিত ৰখি আছোঁ টমটমৰ কাৰণে টমটম অহা নাই খোজকাঢ়ি যাব লাগিব নহ'লে সেইবাবে ৰখি আছোঁ আৰু সেয়া দুজন মোক যা হয় হাই দিছে আপোনালোকক হাই আসসালামু আলাইকুম আপোনালোক সকলোকে এফ আৰ ব্লগছলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৱে ভালেই আছে ফুৰিব গৈ আছোঁ ননদৰ ঘৰত অলপমান ভিডিঅ' কৰিলোঁ চাই থাকিব দেই আৰু এয়া টমটম আহি গৈছে আৰু আমি টমটমত উঠি গৈছোঁ আৰু তাতে গৈ আপোনালোকক আকৌ লগ পাইছোঁ আৰু এয়া ফ্ৰেণ্ডছ আমি আহি চাহ তাহ খালোঁ খাই লৈ আৰু এতিয়া সিহঁতকেইটা ৰান্ধি আছে ময়ো অলপমান যোগাৰ দি থৈ অলপমান ইয়াতে বহিছোঁ ভাবিলোঁ অলপমান ভিডিঅ' কৰি দিওঁ চাই থাকিব তেতিয়াহ'লে আপোনালোকে আৰু এইটো হৈছে মোৰ দেৱৰৰ ল'ৰা দুষ্টমী কৰি আছে লগতে আছে ৰিহান দুইজন একেলগত বহিছে বালাপাই তারা ৰন্ধা বঢ়া হৈ গৈছে এতিয়া ভাত বাঢ়ি আনি আছে আৰু এয়া পকাতে পাতি পাতি দিছে মানুহ বেছি পোৱালি ছোৱালী আছে সেইকাৰণে মাটিতে বহিম আৰু সেইজন হৈছে আমাৰ ননদ জোঁৱাই আপোনালোকক খাই দিছিলে এয়া চাওক ফ্ৰেণ্ডছ খোৱা লোৱা কৰিলোঁ আৰু এই দুজন লাগি গৈছে বাচন ধোৱাত দেখিছোঁ নহয় চব বাচন আনি দিছে আৰু ননদক মানে অলপমান হেল্প কৰি আছে অকলে অকলে বাচনবোৰ ধুব লাগিব আমি গোটেইবোৰ আহিছোঁ খোৱা লোৱা কৰিছোঁ অলপ লেতেৰা হৈছে সেইকাৰণে নিজেই বাচনবোৰ ধুই থৈ গৈ আছে ময়ো ধুব লৈছিলোঁ মোক উঠাই দিছে মই যিহেতু ডাঙৰ সেইকাৰণে মোক কষ্ট কৰিব নিদিয়ে সিহঁত দুইজনে ধুই আছে সৰু হয় সিহঁত দুজন সৰু চবৰ সৰু জাজনী হৈছে নীলা উৰণি লোৱাজনী সি কাইলৈ আহিছে আৰু আজি আমি তিনি জাজনী আহিছোঁ আৰু সি কালি থকাকৈ আহিছিলে আৰু আজি আমাৰ লগত গুচি যাবগৈ আমি আহিলে আৰু বাচন ধুই থৈয়ে যাওঁ ননদৰ ঘৰত আহিলে বাচন ধুই থৈয়ে যাওঁ নিজৰ ঘৰৰ নিচিনা মই নুধু সিহঁতে ধুৱে অলপ পিছতে যামগৈ অলপ পিছত এতিয়া ঘৰলৈ যাবৰ সময় হৈও গৈছে তিনিটা পাৰ হৈছে এতিয়া এয়া চাওক দুষ্টকেইটা কি কৰি আছে পানী ওপৰত দি আছে দুষ্ট বহুত দুষ্ট হয় সেইকেইটা পানী গাত পৰিব গাত পৰিব পানী চাবি বদমাচি কৰি আছে